নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম অহা 5 জুলাই তাৰিখে গুৰু পূৰ্ণিমা। কৰক এই কাম, খুলিব আপোনাৰ ভাগ্য। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, অহা 5 জুলাই 2020 আহাৰ মাহৰ শুক্লপক্ষৰ পূৰ্ণিমা তিথি ৰবিবাৰৰ দিনটিক গুৰু পূৰ্ণিমা নামে জনা যায়। এই দিনটিত ব্যাস পূজা ও গুৰু পূৰ্ণিমাৰ পৰ্ব মানা হয়। এই বিশেষ দিনটিত প্ৰত্যেকেই নিজৰ নিজৰ গুৰুক ধ্যান কৰে, পূজাও বন্দনা কৰে, লগতে তেওঁলোকে শিকোৱা মাৰ্গত চলিবলৈ সংকল্প গ্ৰহণ কৰে। শাস্ত্ৰত এই দিনটিৰ অধিক মহত্ব ৰৈছে। গতিকে নিজৰ ভাগ্যক মজবুত কৰিবৰ বাবে গুৰু পূৰ্ণিমাত কৰিব পাৰে এই কেইটামান সহজ ও সৰল আৰু প্ৰভাৱশালী উপায়। গতিকে জানো আহক সেই উপায়কেইটাৰ সম্বন্ধে। ইয়াৰ ভিতৰতে 1 নম্বৰতে হৈছে গুৰু পূৰ্ণিমাৰ দিনা খোৱাৰ খাদ্যত কেশৰ প্ৰয়োগ কৰাটো অতি মংগল হয়। ই আহিবলগা সময়ত ভাগ্যক অধিক মজবুত কৰে। লগতে এই কেশৰেদি মাথাত তিলক কৰা উচিত, ই অতি কল্যাণকাৰী হয়। 2 নম্বৰতে গুৰু পূৰ্ণিমাৰ দিনা কপালত কেশৰে তিলক ধাৰণ কৰি নিজৰ গুৰু ও আৰাধ্যৰ পূজা আৰাধনা কৰি তেওঁলোকৰ আশীৰ্বাদ অৱশ্যে লোৱা উচিত। 3 নম্বৰতে যদিহে ভাগ্য উদয় হোৱাত বাধা উৎপন্ন হৈ থাকে বা কুণ্ডলীত যদিহে গুৰু দুৰ্বল আছে, তেন্তে এই দিনটিত কোনো ব্ৰাহ্মণ বা অসহায় গৰীব লোকক হালধীয়া বস্ত্ৰ, হালধীয়া মিঠাই বা হালধীয়া ফল মূল আদি দান কৰা উচিত। ইয়াৰ দ্বাৰা শীঘ্ৰেই ফল মিলে। 4 নম্বৰতে যদিহে অধিক প্ৰয়াস কৰাৰ পাছতো আপুনি সফল হোৱা নাই বা হোৱা কামো নোহোৱা হৈ পৰে, তেন্তে এই গুৰু পূৰ্ণিমাৰ দিনা ভগৱান বিষ্ণুৰ ফটো বা মূৰ্তিৰ সন্মুখত প্ৰদীপ প্ৰজ্বলন কৰিব আৰু বিধিপূৰ্বকভাৱে তেওঁ পূজা কৰিব। ইয়াৰ দ্বাৰা শীঘ্ৰেই সকলো কামতেই সফলতা মিলিব। 5 নম্বৰতে এই গুৰু পূৰ্ণিমাৰ দিনা বৃহস্পতিৰ মহামন্ত্ৰ ওম ব্ৰিং বৃহস্পতি নমঃ এই মন্ত্ৰ ফাঁকি জপ কৰিব বা গায়ত্ৰী মন্ত্ৰ জপ কৰিলেও হ'ব। ইয়াৰ দ্বাৰা গুৰুৰ অশুভ প্ৰভাৱ দূৰ হয় আৰু শীঘ্ৰেই ভাগ্য উদয় হয়। গুৰু পূৰ্ণিমাৰ দিনা যিকোনো মন্দিৰত গোটামগু অৱশ্যেই দান কৰা উচিত। ই আপোনাৰ বাবে অতি কল্যাণকাৰী।